नमस्कार छात्र छात्री आज भिडिओ तुम लोगों क्लास टेनर इंगराजी विषय जी फार्ष्ट लेसन ए लेटर टू गड जी एल फुइंटेस द्वारा लिखा यार टॉप फाइव एडिशनल क्वेश्चंस और एन्सार्स तुम लोगों लई आनीसूँ और यू से पार्ट थ्री आगर दो पार्ट आम अलरेडी डिस्काश कर तुम लोग चुना ना पार्ट दूटाओ चाहबा मोर यूट्यूब चेनेल गई गति के आज नतुन पाँच टॉप क्वेश्चन आलोचना करूँ इते क्वेश्चन नम्बर वन इते कोटेशन कर दिया हुई से इट्स रियली गेटिंग बेड नाउ व्हाई डिड द स्पीकर से सो तार माने प्रश्न तो बुझीबा प्रश्न तो कोआ हुई से एटु इतिया हसाको बर बेया हबो हे बुली कइसिले लेसन तुत गोर इयात क्वेश्चन तो कुरिसे व्हाई डिड द स्पीकर से सो बक्ता जने कथाखार कियो कइसिल बा एनेदर कियो कइसिल यार आन्सर होइ जाबो लेन्सो द स्पीकर सेड सो बिकज लेन्सो हे बक्ताजने कथाखार कइसिल कारण हि वाज एफ्राइडेड ते भय करिसिल जे द हेल स्टन्स उड डेमेज द राइप कॉर्न जे हे हिल बरखुन जाके होतु कि करিব পাৰে তেওঁৰ পকা কৰ্ণ হৈছবিলাক ডেমেজ কৰি পেলাব পাৰে এজ দা সুইটেবল ৰেইন সুন সাইন্স ইনটু এ হেল ষ্টর্ম যিহেতুকে হে সুইটেবল ৰেইন যাক হে মধুৰ বা মিঠা বৰখুন যাক অতি হুনকালে কি হৈছিলে হিল ধুমুহালৈ ৰূপান্তৰিত হৈছিলে When the strong wind began to blow, जेतिया निकि हे प्रचंड बताजाक बुली बुले आरम्भ करिसिले अतके आशा करिछो तुम लोग फार्ष्ट क्वेश्चन तो बुझी पाइसाई एतिया आहा आमी सेकेंड क्वेश्चन तो फाले आगबाढ़ू क्वेश्चन नम्बर टू इत दिया हुइसे व्हाट डिड लेन्सो सी एस रिगार्ड द फील्ड तार माने लेन्सो जेतिया निकि हुइसे पथारखनक विवेचना करिसिले रिगार्ड करिसिल तेउ कि देखा पाइसिल और हाउ डिड लेन्सो रिगार्ड द फील्ड नतुबा लेन्सो पथारखनक केनेक विवेचना करिसिल ओटिके दुटा प्रश्नर बाबे उत्तर हो जाबो एने धरणर एस लेन्सो रिगार्डेड द फील्ड अफ राइप कॉर्न जेटा लेन्सो पका कॉर्न हिस पथारखनक विवेचना करिसिल विथ फ्लावर्स फुल बिलाकर होइते इट सीम्ड एखनक देखा गइसिल एज इफ एवरीथिंग हेड बीन ड्रेप्ड इन अ कार्टेन अफ रेन एज इफ जेनिबा पथारखनक एखन बरखुणर कार्टेन माने हुइसे पर्दा जेनिबा पथारखनर सकलोखिनिके एखन बरखुणर पर्दाहे ढाकि राखिसिल तेने देखा गइसिल गतिके एतिया आहा आमी क्वेश्चन नम्बर थ्री ले आगबाढ़ू क्वेश्चन नम्बर थ्री दिया हुइसे डेस्क्राइब लेन्सोस हाउस एंड अ भिउ फ्रम इट বা এনেকুৱা কুৱেশ্যনটো হ'ব পাৰে ব্ৰিফলি ডেছক্ৰাইব লেন্সোছ হাউচ মানে প্ৰথমৰ ষ্টাইলটোত কোৱা হৈছে লেন্সো ঘৰৰ লগতে ইয়াৰ পৰা দেখা পোৱা দৃশ্যবিলাকৰ বৰ্ণনা আগবঢ়োৱা বা লেন্সো ঘৰটোৰ বৰ্ণনা আগবঢ়োৱা ইয়াৰ কাৰণে উত্তৰ হ'ব লেন্সোছ হাউচ ৱাজ চিটুৱেটেড লেন্সো ঘৰটো অৱস্থিত হৈ আছিল অন দ্য ক্ৰেষ্ট অফ এ ল' হিল এটা চাপ পাহাৰৰ উচ্চ অংশত বা শিখৰত এণ্ড ৱাজ দ্য লন হাউচ ইন দ্য এণ্টায়াৰ ভেলি আৰু সেই ঘৰটোৱে সেই ভেলীটোৰ ভিতৰত উপত্যকাটোৰ ভিতৰত লন হাউচ আছিলে অকলশৰীয়া ঘৰ আছিলে ফ্ৰম দ্য হাইট অফ দ্য হাউচ এই ঘৰৰ উচ্চতাৰ পৰা ওৱান কুড চি দ্য ৰিভাৰ এজন সেই নদীখনক দেখা পাব পাৰিছিল এণ্ড লেন্সোছ ফিল্ডচ অফ ৰাইপ কৰ্ণ আৰু লেন্সো পকা কৰ্ণ হৈছে পথাৰসমূহক দেখা পাব পাৰিছিল উইথ ফ্লাৱাৰ্ছ ফুলৰ সৈতে থকা গতিকে খুবেই এটা ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ছাত্ৰ ছাত্ৰীসকলে ভালকৈ চাবা এতিয়া আহিছোঁ কুৱেশ্যন নম্বৰ ফ'ৰ ইয়াতে দিয়া হৈছে হোৱাট ৱাজ দ্য অনলি হপ অফ লেন্সো তাৰ মানে লেন্সোৰ একমাত্ৰ আশাটো কি আছিল হোৱাট ডিড হি ডু অল থ্ৰ দ্য নাইট তেওঁ গোটেই ৰাতিটো কি কৰিছিল দুটা কুৱেশ্যন আছে ইয়াৰ বাবে উত্তৰ হ'ব লেন্সোছ অনলি হপ ৱাজ দ্য হেল্প অফ গড লেন্সোৰ একমাত্ৰ আশাটোৱেই আছিল ভগৱানৰ সহায় পোৱা অল থ্ৰ দ্য নাইট গোটেই ৰাতিটো লেন্সো থট অনলি অফ ইজ ওৱান হোপ লেন্সো সেই একমাত্ৰ আশাটোকে ভাবিছিল দ্য হেল্প ফ্ৰম গড ভগৱানৰ পৰা বা ঈশ্বৰৰ পৰা সহায় পোৱা এইটো এটা খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এতিয়া আমি আহিছোঁ নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ফাইভ আৰু আজিৰ বাবে আমাৰ লাষ্ট কুৱেশ্যন হ'ব ইয়াতে দিয়া হৈছে হোৱাই ডিড লেন্সো ৰাইট এ ছেকেণ্ড লেটাৰ টু গড লেন্সোৱে ভগৱানলৈ দ্বিতীয়খন চিঠি কিয় লিখিছিল ইয়াৰ এনচাৰটো হ'ব আমি জানো লেন্সোৱে প্ৰথমে এখন চিঠি লিখিছিলে এশটা মুদ্ৰাক বিচাৰি হাণ্ড্ৰেড ফেচেছক বিচাৰি এতিয়া দ্বিতীয়খন চিঠি কিয় লিখিছিলে তাৰ উত্তৰটো হ'ব
লেঞ্চ ৰ'ট এ ছেকেণ্ড লেটাৰ টু গড লেঞ্চৰ দ্বিতীয়খন চিঠি ভগৱানলৈ লিখিছিল বিকজ কাৰণ হি ফাউণ্ড অনলি 70 পেছ'ছ ইন হিজ ৰিপ্লাই লেটাৰ তেওঁ প্ৰত্যুত্তৰ ৰিপ্লাই যিখন চিঠি পাইছিলে প্ৰত্যুত্তৰ যিখন নেকি তেওঁ চিঠি লাভ কৰিছিলে তাত তেওঁ মাত্ৰ 17টা মুদ্ৰাহে বিচাৰি পাইছিলে 70 পেছ'ছহে বিচাৰি পাইছিলে বাট হি নিডেড 100 পেছ'ছ কিন্তু তেওঁৰ আৱশ্যক বা প্ৰয়োজন আছিলে 1টা মুদ্ৰাৰ So he wrote a second letter to God, সেইবাবে তেওঁ ভগৱানলৈ দ্বিতীয় এখন চিঠি লিখিছিলে আস্কিং হিম টু চেণ্ড হিম দ্য ৰিমেইনিং 30 পেছ'ছ তেওঁক বিচাৰি যে টু চেণ্ড হিম তেওঁলৈ পঠাবলৈ দ্য ৰিমেইনিং 30 পেছ'ছ সেই থাকি যোৱা 30টা মুদ্ৰাক মানে লেঞ্চৰ থাকি যোৱা 30টা মুদ্ৰাক বিচাৰি পুনৰ দ্বিতীয়খন চিঠি ভগৱানলৈ লিখিছিলে এইটো এক ইম্পৰ্টেণ্ট কুৱেশ্যনে হয় গতিকে আশা কৰোঁ ছাত্ৰ ছাত্ৰীসকলে এই কুৱেশ্যন এনচাৰকেইটাৰ পৰা কিছু পৰিমাণ হ'লেও উপকৃত হ'বা আজিলৈ ইমানেই গতিকে এনেধৰণৰ ভিডিঅ'সমূহ পাবৰ বাবে তোমালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু লগতে লাইক আৰু এটা কমেণ্ট কৰি জনাবা ভিডিঅ'টো কেনেকুৱা পালা আৰু লগতে কাষতে থকা বেল আইকনটো দবাই থবা যাতে পৰৱৰ্তী ভিডিঅ'সমূহৰ ন'টিফিকেশ্যনসমূহ তোমালোকে নিজে নিজে পাব পাৰা ধন্যবাদ